নমস্কাৰ বন্ধু বান্ধৱীসকল জ্ঞান বাৰ্তা ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ ইতিমধ্যে আমি অসম টেটৰ বিভিন্ন কুৱেশ্যন এনচাৰ আলোচনা কৰি আছোঁ অসমীয়াৰে হওক পেদাগুজিৰে হওক বা গণিতৰে হওক এনেকুৱা ধৰণৰ বিভিন্ন কুৱেশ্যন আমি আলোচনা কৰিছোঁ ইতিমধ্যে আপোনালোকে গম পাইছে আজি আমি পেদাগুজিৰ তিনি নম্বৰ পাৰ্টটো লৈ আহিছোঁ আৰু এইখিনি মোৰ এখন নতুন গাইডবুক অশোক পাব্লিকেশ্যনৰ যিখন গাইডবুক আছে তাৰ পৰা লোৱা হৈছে গতিকে গোটেইখিনি কুৱেশ্যন ইম্পৰ্টেণ্ট কুৱেশ্যন আজি ত্ৰিছটা আলোচনা কৰিম আগৰ ভিডিঅ'ত আমি এটা পাৰ্টত ফাৰ্ষ্ট পাৰ্টত আমি বিছটা ছেকেণ্ড পাৰ্টত ত্ৰিছটা আলোচনা কৰিছিলোঁ পঞ্চাছটাহে গৈছে আজি ফিফটি ওৱান নম্বৰৰ পৰা আমি আলোচনা কৰিম আৰু লগতে আগৰ এটা মই আপোনালোকক কুৱেশ্যন দিছিলোঁ সেই কুৱেশ্যনৰ এন্সাৰটো দি দিম আৰু আজি এটা স্পেচিয়েল কুৱেশ্যনো লগতে দি দিম আহকচোন এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আগৰ ভিডিঅ'টোত আমাৰ স্পেচিয়েল কুৱেশ্যনটো আছিল অনুবন্ধন বাদৰ প্ৰৱৰ্তক কোন ইয়াৰ অপশ্যন ৰুছো আছিল থৰ্ণাইক আছিল আইভান পেভ্লৱ আছিল আৰু ডক্টৰ জনছন আছিল ইয়াৰ শুদ্ধ উত্তৰ হ'ল আইভান পেভ্লৱ ইতিমধ্যে কেইজনমানে শুদ্ধ উত্তৰ দিছে তেওঁলোকক ধন্যবাদ জনাইছোঁ আৰু আপোনালোকে আজিৰ স্পেচিয়েল কুৱেশ্যনটোৰ শুদ্ধ উত্তৰ দিবলৈ চেষ্টা কৰক আজি আমাৰ স্পেচিয়েল কুৱেশ্যনটো হৈছে বৃদ্ধি গ্ৰ'থ বৃদ্ধি মানে গ্ৰোথ হ'ল অপশ্যন এ আছে সাময়িক প্ৰক্ৰিয়া অপশ্যন বি আছে অবিৰতভাৱে চলা প্ৰক্ৰিয়া অপশ্যন চি আছে আকৃতি আৰু ক্ৰীড়াৰ পৰিৱৰ্তন আৰু অপশ্যন দি আছে আজীৱন চলা প্ৰক্ৰিয়া ইয়াৰ যিটো শুদ্ধ উত্তৰ হয় সেইটো আপোনালোকে কমেণ্ট বক্সত জনাব আৰু ভিডিঅ'টো শেষলৈকে চাওক বাকীকেইটা ভিডিঅ'ৰ মই এনচাৰ কৰি দিম আৰু যদি ভাল লাগে লাইক কৰিবলৈ একেবাৰে নাপাহৰিব আজি আমাৰ প্ৰথম প্ৰশ্নটো হৈছে অৰ্থাৎ ফিফটি ওৱানৰ পৰা আৰম্ভ হোৱাৰ আগতে যিহেতুকে ফিফটি ওৱান ফিফটিলৈকে চেচ হৈছিল ফিফটি ওৱান প্ৰশ্নটো হৈছে ব্যক্তিত্বৰ মনোবিশ্লেষণ তত্ত্বৰ মুখ্য প্ৰৱক্তা কোনজন এ আছে মন্তেশ্বৰী বি আছে গিলফৰ্ড চি আছে ফ্ৰয়েড আৰু ডি আছে স্পেঞ্জাৰ ইয়াৰ শুদ্ধ উত্তৰ হ'ব চি ফ্ৰয়েদ বাৱন্ন নম্বৰ প্ৰশ্নটো হৈছে ব্যক্তিত্ব গঠনত মনৰ তিনি তিনিটা দিশৰ মানসিক প্ৰক্ৰিয়া জড়িত হৈ থাকে ইট ইগ' আৰু ছুপাৰ ইগ' এইটো কাৰ মতে এ আছে মাষ্টন বি আছে উড ৱৰ্থ চি আছে গিলিফুড আৰু ডি আছে ফ্ৰয়েড এইটো ফ্ৰয়েডৰ মতে অপশ্যন ডি শুদ্ধ উত্তৰ তেৱন্ন নম্বৰ প্ৰশ্নটো হৈছে ব্যক্তিত্ব পৰিচালনাকাৰী মানসিক শক্তি ক্ষমতাবোৰৰ উচ্চস্বৰূপ এক মৌলিক শক্তি আছে যাক দেশ বোলে ইয়াৰ এ এছে ইড বি এছে ইগ' চি এছে ছুপাৰ ইগ' আৰু ডি এছে লিবিডৌ ইয়াৰ শুদ্ধ উত্তৰ হ'ব ডি লিবিডৌ এইবাৰ আমাৰ ফিফটি ফ'ৰ নম্বৰ প্ৰশ্ন হৈছে কি গ্ৰন্থিৰ অতিক্ষৰণে কম বয়সতে অতিকাই ব্যক্তিত পৰিণত কৰে এ আছে যৌন গ্ৰন্থি বি আছে গোলক্ৰন্থি চি আছে পিটুইটেৰী গ্ৰন্থি আৰু ডি আছে এটাও নহয় ইয়াৰ শুদ্ধ উত্তৰ হ'ব চি পিটুইটেৰী গ্ৰন্থি পঁচপন্ন নম্বৰ প্ৰশ্নটো হৈছে বৰ্তমান বিদ্যালয়ত গ্ৰহণ কৰা শিকন পদ্ধতি হ'ল এ আছে ক্ৰিয়াকলাপ ভিত্তিক শিক্ষণ পদ্ধতি বি আছে বক্তৃতা পদ্ধতি চি আছে ক্ৰিয়ামূলক পদ্ধতি আৰু ডি আছে শিশুসুলভ ধেমালি পদ্ধতি ইয়াৰ শুদ্ধ উত্তৰ হ'ব ক্ৰিয়াকলাপ ভিত্তিক শিকন পদ্ধতি কিন্তু এটা কথা মনত ৰাখিব যে যদি ক্ৰিয়াকলাপ ভিত্তিকণ পদ্ধতি এইটো অপশ্যনত নাথাকে তেনেহ'লে আমাৰ অপশ্যন চিটো শুদ্ধ হ'ব কিন্তু ইয়াত অপশ্যন এটো আছে যিহেতুকে অপশ্যন এটোৱেই হ'ব এইটো এন এইটোৰ এন্সাৰ কিন্তু যদি অপশ্যন এটো নাথাকে কিবা কোনো ধৰণৰ কুৱেশ্যনৰ পৰীক্ষাত তেতিয়াহ'লে কিন্তু ক্ৰিয়াকলাপ ভিত্তিক পদ্ধতি এইটো শুদ্ধ উত্তৰত হ'ব আজি আমাৰ ফিফটি ছিক্স নম্বৰ প্ৰশ্নটো হৈছে প্ৰকল্প পদ্ধতিত শিক্ষাদানৰ উদ্ভাৱক এ আছে ৱাৰ্থিমাৰ বি এছে পেভলভ চি এছে ৰাইনবাৰ্ণ আৰু ডি এছে উইলিয়াম কিলপেট্ৰিক ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি উইলিয়াম কিলপেট্ৰিক ফিফটি চেভেন নম্বৰটো হ'ল এখন দেশৰ ভাগ্য শ্ৰেণীকোঠাতে গঢ় লয় উক্তিটো এ আছে ৰাধাকৃষ্ণ আয়োগৰ বি এছে কঠাৰী আয়োগৰ চি এছে আৰ টি ই দুই হাজাৰ ন আৰু ডি এছে মুডালিয়াৰ আয়োগৰ ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ বি কঠাৰী আয়োগৰ ফিফটি এইট নম্বৰ প্ৰশ্নটো হৈছে কালবাৰ্গৰ মতে মানুহৰ নৈতিক মূল্যবোধৰ শেষৰ স্তৰটো এ আছে সামাজিকতা বি আছে কৰ্তব্যপৰায়ণতা আৰু চি আছে বিশ্বজনীনতা আৰু ডি আছে সাধুতা ইয়াৰ শুদ্ধটো হ'ব অপশ্যন নম্বৰ চি বিশ্বজনীনতা আৰু অপশ্যন নম্বৰ ফিফটি নাইন হ'ল ছৰি কুৱেশ্যন নম্বৰ ফিফটি নাইন হ'ল জন পিয়াগেটৰ মতে বিমূৰ্ত চিন্তন ক্ষমতা লাভ কৰা স্তৰ এ আছে চেঞ্চৰী মটৰ বি আছে প্ৰি অপাৰেচনেল চি আছে কংক্ৰিট অপাৰেচনেল আৰু ডি আছে ফৰ্মেল অপাৰেচনেল ইয়াৰ শুদ্ধ উত্তৰ হ'ব ডি ফৰ্মেল অপাৰেচনেল লগতে বন্ধুসকল যদি ভিডিঅ'টো চাই আছে লাইক কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ কিবা ক'ৰবাত ভুল হৈছে কমেণ্ট কৰি জনাব আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে এইখিনি কথাও আপোনালোকে কমেণ্টত জনাই যাব এইবাৰ আমাৰ কেইটামান ইজি কুৱেশ্যন আপোনালোকে পাৰিবই নিশ্চয় যদি পাৰে কমেণ্ট কৰি জনাই যাব একেলগে ষাঠি নম্বৰ প্ৰশ্নটো আছে সাধাৰণতে এটা শিশুৰ মগজুৱে পৰিপূৰ্ণ বিকাশ লাভ কৰে এ আছে তিনি বছৰত বি আছে ছয় বছৰত চি আছে এঘাৰ বছৰত আৰু ডি আছে ওঠৰ বছৰত যিহেতুকে আমাৰ ইয়াক শিশুৰ কথা কৈছে সেইকাৰণে এইটো অপশ্যন নম্বৰ বি হ'ব ছয় বছৰত একষষ্ঠি নম্বৰ প্ৰশ্নটো হৈছে গঠনমূলক মূল্যায়নৰ মুঠ গুৰুত্ব এ আছে তেত্ৰিছ পাৰ্চেণ্ট বি এছে ফ' পঞ্চল্লিছ পাৰ্চেণ্ট চি এছে ফ'ৰ্টি পাৰ্চেণ্ট আৰু ডি এছে ছিক্সটি পাৰ্চেণ্ট ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ চি ছিক্সটি পাৰ্চেণ্ট আৰু ছিক্সটি টু নম্বৰ কুৱেশ্যনটো হৈছে এটা শ্ৰেণীকোঠাত শিক্ষকৰ আৱশ্যকীয় সম্পদ এ আছে ব্লেকবোৰ্ড বি আছে চকী মেজ চি আছে লাঠি ডি এছে ৰেডিঅ' ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ ব্লেকবোৰ্ড তেষষ্ঠি নম্বৰ প্ৰশ্নটো হৈছে এটা শ্ৰেণীৰ কথাৰ অনুশাসন বজাই ৰখাৰ ক্ষেত্ৰত প্ৰধান দায়িত্ব থাকে এ আছে প্ৰধান শিক্ষকৰ বি এছ এ স্কুল পৰিদৰ্শক চি এছ এ শ্ৰেণী শিক্ষকৰ ডি এছ এ ছাত্ৰৰ ইয়াৰ শুদ্ধোত্তৰ হ'ব অপশ্যন নম্বৰ চি শ্ৰেণী শিক্ষকৰ আজি আমাৰ চৌষষ্ঠি নম্বৰ প্ৰশ্নটো হৈছে ভাৰতবৰ্ষত কোন চনত ডি পি ই পিৰ আৰম্ভ কৰা হৈছিল অপশ্যন এ আছে ঊনৈছশ চৌৰাশী চনত অপশ্যন বি ঊনৈছশ চৌৰান্নব্বৈ চনত অপশ্যন চি দুহেজাৰ এক চনত আৰু অপশ্যন ডি ঊনৈছশ পঁচানব্বৈ চনত ইয়াৰ শুদ্ধ উত্তৰ হ'ব ঊনৈছশ চৌৰান্নব্বৈ চনত অপশ্যন বি পঁয়ষষ্ঠি নম্বৰ প্ৰশ্নটো হৈছে কোন চনত সকলোৰে বাবে শিক্ষাৰ ধাৰণাটোৱে বিকাশ লাভ কৰে অপশ্যন এ আছে ঊনৈছশ পঁচাশী চনত অপশ্যন বি ঊনৈছশ ছিয়াশী চনত অপশ্যন চি দুহেজাৰ পাঁচ চনত আৰু অপশ্যন ডি দুহেজাৰ ন চনত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ঊনৈছশ ছিয়াশী চনত ছয়ষষ্ঠি নম্বৰ প্ৰশ্নটো হৈছে বৰ্তমান প্ৰাথমিক শিক্ষা শিশুৰ মৌলিক অধিকাৰ কথাষাৰ সংবিধানৰ কিমান নম্বৰ সংশোধনীত অন্তৰ্ভুক্ত হৈছে এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন দেই ইয়াৰ অপশ্যন এ আছে বিৰাশীতম অপশ্যন বি আছে ছিয়াশীতম অপশ্যন চি আছে বিৰান্নব্বৈতম আৰু অপশ্যন ডি আছে বাসত্তৰতম ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ছিয়াশীতম সংশোধনী বন্ধুসকল যদি ভিডিঅ'টো আপোনালোকে চাই আছে এটা লাইক কৰিবলৈ প্লিজ নপঢ়ৰিব আজি মই বিছটা লাইকৰ এটা টাৰ্গেট ৰাখিছোঁ আজি আমাৰ সাতষট্টি নম্বৰ প্ৰশ্নটো হৈছে এন এল এমৰ সম্পূৰ্ণ ৰূপ হ'ল অপশ্যন এ আছে নেশ্যনেল লিটাৰেচি মিছন অপশ্যন বি আছে নেশ্যনেল লিটাৰেট মডেল অপশ্যন চি আছে নেশ্যনেল লিগেল মিছন আৰু অপশ্যন ডি আছে নেশ্যনেল লেবাৰ মিছন ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ নেশ্যনেল লিটাৰেচি মিছন আঠষটি নম্বৰ প্ৰশ্নটো হৈছে জন বি বাউটছনৰ মতে নৱজাত শিশুৱে কি আৱেগ অনুভৱ কৰে অপশ্যন এ আছে ক্ৰ'ৰ অপশ্যন বি আছে ভয় অপশ্যন চি আছে ভালপোৱা আৰু অপশ্যন ডি আছে আটাইকেইটা ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি আটাইকেইটা ঊনসত্তৰ নম্বৰ প্ৰশ্নটো হৈছে সৰ্বপ্ৰাণবাদিতা বিকাশৰ কোনটো স্তৰৰ বৈশিষ্ট্য অপশ্যন এ আছে শৈশৱ অপশ্যন বি আছে বাল্যকাল অপশ্যন চি আছে কৈশোৰ আৰু অপশ্যন ডি আছে বয়সপ্ৰাপ্ত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ শৈশৱ সত্তৰ নম্বৰ প্ৰশ্নটো হৈছে বিকাশৰ কোনটো স্তৰক আৱেগৰ সমস্যামুক্ত বুলি বুলিব পাৰি ইয়াৰ অপশ্যন এ আছে শৈশৱ অপশ্যন বি বাল্যকাল অপশ্যন চি এ প্লাছ বি আৰু অপশ্যন ডি এটাও নহয় ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি বাল্যকাল এসত্তৰ নম্বৰ প্ৰশ্নটো হৈছে থ্ৰয়দৰ মতে তলৰ কোনটো ব্যক্তিত্ব পৰিচালনাকাৰী মানসিক শক্তি ক্ষমতাবোধৰ উৎসস্বৰূপে এক মৌলিক শক্তি বোলা হয় এ আছে ইগ' বি আছে ইগ' আৰু চি আছে ছুপাৰিগ' আৰু ডি আছে লিবিড' ইয়াৰ শুদ্ধোত্তৰ হ'ব অপশ্যন নম্বৰ ডি লিবিড এইটো কুৱেশ্যন মোৰ আৰু এবাৰ ৰিপিট হৈ গ'ল আগতে এইটো কুৱেশ্যন এবাৰ পাইছিলোঁৱেই আজি ভিডিঅ'টোতে একো নাই বাৰু ঠিক আছে আজি বাসত্তৰ নম্বৰ বস্তুটো হৈছে এজন শিশুৱে একেলেথাৰীয়ে কিমান সময় মনোযোগ দিব পাৰে ইয়াৰ অপশ্যন এ আছে পাঁচ ছয় ছেকেণ্ড অপশ্যন বি আছে ছয় সাত ছেকেণ্ড অপশ্যন চি আছে সাত আঠ ছেকেণ্ড আৰু অপশ্যন ডি আছে এটন হয় ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ পাঁচ ছয় ছেকেণ্ড তেসত্তৰ নম্বৰ প্ৰশ্নটো হৈছে মানুহৰ সাক্ষুক মনোযোগৰ পৰিসৰ নিৰ্ণয় কৰিবৰ বাবে ব্যৱহাৰ কৰা যন্ত্ৰটোৰ নাম এ আছে টেচিস্কোপ বি আছে মেট্ৰনমিটাৰ চি আছে মেমৰিড্ৰাম আৰু ডি আছে এটা নহয় ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ টেচিস্কোপ চৌসত্তৰ নম্বৰ প্ৰশ্ন আছে বুদ্ধিৰ দি উৎপাদনমূলক তত্বৰ উদ্ভাৱক কোন এ আছে চাৰ্লছ স্পিয়াৰমেন বি আছে আলফ্ৰেড বিনেড চি আছে থাষ্টন আৰু ডি এছে কেটেল ইয়াৰ শুদ্ধ তথ্য অপশ্যন নম্বৰ এ চাৰ্লছ স্পিয়াৰমেন আৰু পঁচত্তৰ নম্বৰ প্ৰশ্ন হৈছে সন্তানহীন ব্যক্তিয়ে প্ৰতিবেশীৰ সন্তানক পুত্ৰব পালন কৰা সমাজজনৰ কোনটো পদ্ধতিত পৰে অপশ্যন এ আছে ক্ষতিপূৰণ অপশ্যন বি আছে যুক্তিযুক্তকৰণ অপশ্যন চি আছে অভিক্ষেপন আৰু অপশ্যন ডি আছে উন্নীতকৰণ ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি উন্নীতকৰণ ছিয়াত্তৰ নম্বৰ প্ৰশ্নটো হৈছে শিক্ষণৰ মূল উৎস হৈছে জীৱৰ জৈৱিক এ আছে প্ৰবৃত্তি বি আছে অভিৰচন চি আছে আগ্ৰহ আৰু ডি আছে মনোযোগ ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ প্ৰবৃত্তি আহি আজি আমি লাষ্টৰখিনি পালোঁ আজিৰ ভিডিঅ'টোৰ যদি ভিডিঅ'টো আপোনালোকে চাই আছে যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষৰ বেল একাউণ্টটো প্ৰেছ কৰিব যাতে মোৰ ভিডিঅ'বিলাক আৰু পাই থাকে সময়মতে আজিৰ আঠত্তৰ নম্বৰ প্ৰশ্নটো হৈছে এছ আৰ বৰ্ণ থিয়ৰী অ অফ লাৰ্ণিঙৰ মুখ্য প্ৰৱক্তা কোন এছ আৰ বৰ্ণ থিয়ৰী অ অফ লাৰ্ণিঙৰ মুখ্য প্ৰৱক্তা কোন এ এছ এ থৰ্ণডাইক বি এছ এ পেভ্লৱ আৰু চি এছ এ স্কিনাৰ ডি এছ এটাও নহয় ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ এ থৰ্ণডাইক ঊনাশী নম্বৰ প্ৰশ্ন হৈছে মনোবিধসকলৰ মতে শিক্ষকৰ বুদ্ধাংক কিমান হোৱা উচিত এ আছে এশ দহৰ ওপৰত বি এছে এশ বিছৰ ওপৰত চি আছে এশ চল্লিছৰ ওপৰত আৰু ডি আছে এশৰ ওপৰত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ বি এশ বিছৰ ওপৰত আশী নম্বৰ প্ৰশ্নটো হৈছে বিজ্ঞানৰ পাঠদানৰ ক্ষেত্ৰত শিক্ষাদানৰ কোনটো নীতি শিক্ষক হিচাপে গ্ৰহণ কৰা উচিত এ আছে জনাৰ পৰা নজনালৈ বি আছে সৰলৰ পৰা জটিললৈ চি আছে মূহুৰ্তৰ পৰা বিমূৰ্ত লয় আৰু ডি আছে পৰীক্ষাৰ পৰা যুক্তি লয় ইয়াৰ শব্দ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি পৰীক্ষাৰ পৰা যুক্তি লয় গতিকে বন্ধুসকল আজিলৈ ভিডিঅ'টো ইমানেই আগৰ ভিডিঅ'টো মই আগৰ ভিডিঅ'টোতো যেনেকৈ এটা স্পেচিয়েল কুৱেশ্যন দিছিলোঁ আজিও দিছোঁ আপোনালোকে সেই কুৱেশ্যনটো কৰিবলৈ চেষ্টা কৰক গুগল নকৰিব যদি জানে কৰক আৰু নাজানিলেও কমেণ্ট কৰি দিব মোক জনাব আৰু যদি কিবা ভিডিঅ' লাগে এনেকুৱা ধৰণৰ টপিকৰ ওপৰত বা বেলেগ কিছুমান টপিকৰ ওপৰতো যদি ভিডিঅ' লাগে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিলৈ ইমানে বাই বাই